हेलो फ्रेंड्स, नमस्कार बंधु बान्धवी। परीक्षार कारण आपन लोगों बड़ विशेष समय और ना गति के निश्चय बस्तुखि सम्पूर्णको नौ जी चाहसे रिविजन आसलते जीखिनि आपनलोके चाहसे सेखिनि रिविजन आटतको डांगर एटा स्ट्रेटेजी। आपनलोके एटा कथा निश्चित होक जे परीक्षाटो समयत हबोय जिहेतु एडमिट कार्ड इश्यू करिसे। प्राकृतिक दुर्योगो अहोमर पुरा लाहे लाहे जितु एतु बरखनर एटा सम्भावना आसिले सेखिनि आटरि गैछे। गतिके परीक्षाटो जदि समयत हय बाकी सकलुए परीक्षा तो दिओ ভাল পাবো আৰু যি সকলে পাতিছে কমিশনে বা বিভিন্ন মানুহ ইয়াৰ লগত জড়িত হৈ থাকে তেওঁলোকেও পৰীক্ষাটো হুনকালে আদায় হলে আৰু এটা সময়ৰ কাৰণে যদি আকৌ পিছুৱাই যায় হেতু পৰা মুক্ত হৈ থাকিব পাৰিব। গতিকে এটো এটা ভাল কথা আৰু পৰীক্ষা যিমানেই পিছুৱাই গৈ থাকে পঢ়াখিনি কিন্তু সেই একেই থাকে। গতিকে এতিয়া সকলোৱে যিখিনি পঢ়িছে সেইখিনি যিমান সময় পাইছে এইখিনি সকলোৰে কাৰণে একেই। গতিকে কম্পিটিশনত সকলোৱে সমান সময় পাইছে। তার ভিতর কিছু লোকে যিখিনি বস্তু আহিব পারে সেইখিনি ফোকাস করে রিভিজন করেছে গতিকে তেওঁলোক অলপ এডভান্টেজত থাকিব। গতিকে আপনাদেরকেও হেতু করিব যি সকলে মেন্স দিব এপিএসসির আর ইন্টারন্যাশনাল রিলেশনের ক্ষেত্রে কি কোয়েশন আহিব পারে সেইটো আপনাদেরকে নিশ্চিত কেতিয়াও নহয় কিন্তু মনত রাখিব ইন্টারন্যাশনাল রিলেশনত আপনাদেরকে যেটু ভারতের নন এলাইনমেন্ট পলিসি বা পঞ্চশীল এই বস্তুর পৰা আপনাদেরকে মনত রাখিব। যেতিয়া ভারতে স্বাধীনতা পাইছিলে তার পিছৰ পৰা কি পলিসি আছিলে আৰু এতিয়া কি চেঞ্জ হৈছে এতিয়া নেইবাৰহুড ফার্স্ট পলিসি আৰু লগতে নিউক্লিয়ার ডক্ট্রিনৰ কথাও আহিব। ইয়াত ভারতে নো ফার্স্ট ইউজ পলিসি ভারতৰ আছে। গতিকে এই কথাখিনি আপোনালোকে মন ৰাখি আপোনালোকে কন্টেন্টটো ৰেডি কৰিব পাৰে। আৰু ৰিসেন্ট আজিৰ তাৰিখত ভারতৰ প্ৰধানমন্ত্রী ডাঙৰীয়া আমেৰিকাৰ ভ্ৰমণত গৈছে ষ্টেট ভিজিট হয় এটো বহুত ইম্পৰ্টেন্ট হয়। এই কথাটো আপোনালোকে আনসার ৰাইটিঙত সোমাই দিব পাৰে কাৰেন্ট এফেয়ার্সৰ ফালৰ পৰা। আৰু কিছুদিনৰ আগতে মৰিছাছলৈ গৈছে এই ৰিজনটো মৰিছাছ আৰু পাপুৱা নিউ গিনিলৈকে গৈছে। এই ৰিজনটোক ইণ্ডো পেচিফিক ৰিজন কয়। এই ইণ্ডো পেচিফিক ৰিজনত কিয় গুৰুত্ব বেছি চাইনাৰ ইয়াত কি ইনফ্লুৱেঞ্চ আছে সেইখিনি কথা আপোনালোকে ডিটেইলকৈ অলপ চাই কণ্টেণ্টখিনি ৰেডি কৰিব। আৰু এই আনচাৰটো লিখিবলৈ হ'লে সকলোৰে আনচাৰ বেলেগ বেলেগ হ'ব। কোনোবাই হয়তো বেলেগ লিখিব কোনোবাই বেলেগ লিখিব কিন্তু মূল থিমটো একেই থাকিব। আৰু আমেরিকায়ও এই সময়ত এই ৰিজনটোক বেছি গুৰুত্ব দিছে। লগতে সাউথ চাইনা সির কথা আপোনালোকে উল্লেখ কৰিব পাৰে। আৰু সাউথ চাইনা সিত ভাৰতৰ যিটো ভিয়েতনামৰ লগত যিটো সম্পৰ্ক এটা তাত অইল এণ্ড নেচাৰেল গেছ এক্সপ্লোৰেশ্যনৰ কাৰণে ONGC-য়ে তাত এটা প্লেন বনাইছে সেইটো কথা উল্লেখ কৰিব পাৰে। আৰু আপোনালোকে যদি সাউথ গ্লোবেল সাউথ বুলি কয় মানে যিটো আমাৰ বিষুৱ ৰেখাৰ দক্ষিণফালে এই ৰাষ্ট্ৰসমূহ উন্নয়নশীল আৰু দৰিদ্ৰ ৰাষ্ট্ৰ হয় এইটো গ্লোবেল সাউথ শব্দটো আপোনালোকে কীৱৰ্ডত ব্যৱহাৰ কৰিব পাৰে আনচাৰ ৰাইটিঙত। আৰু এই সাউথ পেচিফিক সাউথ চাইনা ইণ্ডো পেচিফিক আৰু ইণ্ডো পেচিফিকত আৰু এটা কথা আপোনালোকে উল্লেখ কৰিব সেইটো হ'ল এছিয়ান কাণ্ট্ৰিৰ লগত যিটো সম্পৰ্ক আৰু বিমষ্টেক সেইটো আপোনালোকে উল্লেখ কৰিব পাৰে বিমষ্টেকৰ কথা। আৰু আপোনালোকে ইয়াত যিটো আমাৰ পোৰ্ট ব্লেয়াৰ যোনটো নেভেল বেছ আছে সেই বেছটোৰ পৰা চাবাং পোৰ্টলৈ ইণ্ডোনেছিয়াৰ কিমান দূৰ আৰু থাইলেণ্ডৰ মাজেদি চাইনা এটা কৰিডৰ বনাব বিচাৰিছিলে কৰিডৰ নহয় এইটো কেনাল যেনেকৈ সুয়েজ কেনাল আছে সেইটোও হৈও থাকে নাই। গতিকে সেইখিনি কাউণ্টাৰ কৰিবৰ কাৰণে চাইনাৰ যিটো পাৰ্লছ অফ ষ্টিংছক কাউণ্টাৰ কৰিবৰ কাৰণে নেকলেছ অফ ডাইমণ্ড ভাৰতে গঢ়ি তুলিছে ক'ত ক'ত বনাইছে আৰু যিটো পাৰ্চিয়ান গাল্ফৰ জিবুটি বুলি জেগাটোত আছে তাত এটা বেছ আছে নেভেল বেছ আছে সেইখিনি আপোনালোকে অলপ চাব পাৰে। আৰু যিটো মানে কি হয় ইউক্ৰেইন ৰাছিয়াৰ কনফ্লিক্টৰ ফলত ভাৰতে কোন পাৰ্টিৰ লগত এলাইন হ'ব এটা ডাঙৰ ইছ্যু হৈ আছে সেই পইণ্টটো আপোনালোকে ক্ৰিটিকেলি এনালাইজ কৰিব যিহেতু ভাৰতে ৰাছিয়াকো এৰি দিব নোৱাৰে। আৰু ৰাছিয়াৰ কথা সদায় উল্লেখ কৰিলে আমি উল্লেখ কৰিব লাগিব যিটো SCO সামিট আৰু ব্ৰিক্স এই কথাকেইটা আমি তাত অন্তৰ্ভুক্ত কৰিব লাগিব। আৰু আপোনালোকে যদি কি বুলি কয় ব্লেক চি ফুড গ্ৰেইন ডিল বুলি এটা আছে যিটো ঘেঁহু আজা কৰাটো হেৰিয়ৰ লগত তুৰ্কীৰ লগত বন্ধ কৰি দিছিলে সেই কথাটো আপোনালোকে সেই অকণমান চাই থ'ব পাৰে। আৰু বিশেষকৈ আপোনালোকে শ্ৰীলংকাৰ লগত যিটো সম্পৰ্ক মালদ্বীপৰ লগত যিটো সম্পৰ্ক মালদ্বীপত যিটো ইলেকশ্যন আছে প্ৰ চাইনাৰ এটা পলিচি আছিলে
আৰু এতিয়া প্ৰ ইণ্ডিয়ান পলিচি এটা হৈ আছে, নেপালৰো অলপ প্ৰ ইণ্ডিয়ান পলিচি এটা হৈছে, নেপালৰ চাব পাৰে ওপৰলৈ যদি আমি যাওঁ, যদি ভাৰত মহাসাগৰৰ ফালে যাওঁ তেতিয়া আমি এই অঞ্চলকেইটাৰ কথা চাব পাৰোঁ, ইণ্ডোনেছিয়াৰ লগত সম্পৰ্কটো অলপ চাব পাৰে। সেইদৰে আপোনালোকে যদি চাই থয় এইখিনি কথা আপোনালোকে মোটামুটি আনচাৰ এটাৰ কাৰণে কণ্টেণ্টখিনি ৰেডি কৰিব পাৰে। মই এইটোৱে কৈছিলোঁ যে আনচাৰটো সকলোৰে বেলেগ বেলেগ হ'ব পাৰে, কিন্তু কণ্টেণ্টখিনি আপোনালোকে এনৰিচ কৰি থ'ব যাতে। আৰু ৰিচেণ্ট এই ধৰণৰ যে ইণ্ডো পেচিফিক শব্দটো প্ৰধানমন্ত্ৰী ডাঙৰীয়া যেতিয়া আমেৰিকাৰ ছিনেটত কংগ্ৰেছত ভাষণ দি আছিলে তেতিয়া তেওঁ সেইটো কথা উল্লেখ কৰিছে, গতিকে গুৰুত্ব ইয়াৰ নিশ্চয়কৈ আছে। আৰু ইণ্ডো পেচিফিকটো কেতিয়াৰ পৰা বেছি শব্দটো ব্যৱহাৰ হৈছে, আগতে এছিয়া পেচিফিক আছিলে, এতিয়া ইণ্ডো পেচিফিক হ'ল। ইণ্ডো পেচিফিক এটা লাৰ্জাৰ এৰিয়া হয়, এছিয়া পেচিফিক বুলি ক'লে সৰু এৰিয়া হয়। ইণ্ডো পেচিফিক বুলি ক'লে আৰবিয়ান চিৰ পৰা গোটেইখিনি একদম প্ৰশান্ত মহাসাগৰ পশ্চিম অঞ্চল গোটেইখিনি সামৰি মেপত আপোনালোকে চাব, সেইখিনি এইটো ডাঙৰ কনচেপ্ট হয়। আৰু এইটো নেভেল যিটো চুপ্ৰিমেচিৰ কাৰণে এইটো ফাইট চলি আছে, শীতল যুদ্ধ এটা চলি আছে চাইনাৰ লগত, যিহেতু চাইনাই এই পাৰ্টটোলৈ আহিব সোমাব পাৰিলে বিশ্ব এটা কি কৰিব কণ্ট্ৰল কৰিব পৰা পলিচি তেওঁলোকে লৈ আছে। গতিকে ফৰেন পলিচিত মই এইকেইটা পঢ়িলোঁ, নেপালৰ লগত চাব পাৰে আপোনালোকে, ভূটানৰ লগত আমাৰ যিটো সহযোগিতাৰ সম্পৰ্ক আছে সেইটো সদায় আপোনালোকে চাব পাৰে, কিন্তু নদী এটা সময় ইছ্যু চল্ভ হোৱা নাই সেইটো আপোনালোকে চাব পাৰে। নদী ইছ্যুটো লগত নদী ইছ্যু নহয়, যিটো এটা মটৰচাইকেল ৰুট ভেহিকল বুলি এটা আছে, ৰুট মটৰচাইকেল এনেকৈ কিবা এটা আছিলে ৰাস্তাত, সেইটো চুক্তি কৰা নাই ভূটানে, সেইটো সেইটো আপোনালোকে চাব পাৰে। আৰু ভূটানে ফৰেনাৰ সদায় তালৈ যোৱাটো কামনা নকৰে, কিয় তাত সেইটো জিৰ' কাৰ্বন এমিছন ষ্টেট হয়, সেইবিলাক কথাও আপোনালোকে অলপ চাব পাৰে। ফৰেনাৰৰ পৰা কিমান কি টকা লয় আমাৰ এইটো ভূটানলৈ গ'লে কিয় লয় সেইটো চাব পাৰে আপোনালোকে, ভিছা যেতিয়া দিয়ে তেওঁলোকে, ভিছা নালাগে একচুৱেলি ভাৰতৰ কাৰণে, কিন্তু সেইটো এমাউণ্ট তেওঁলোকে পে' কৰিবলগীয়া হয়। আৰু ইউক্ৰেইনৰ লগত সম্পৰ্কটো সদায় চাব, ইৰাণৰ লগত এটা সম্পৰ্কৰ ডেভেলপমেণ্ট হৈছে, সেইটো হ'ল ইৰাণৰ লগত যিটো নিউক্লিয়াৰ ডিলৰ 2015 চনত বৰাক অবামাই কৰিছিলে সেইটো ব্ৰেক কৰিলে ডোনাল্ড ট্ৰাম্পে আহি, এতিয়া আকৌ জো বাইডেনে সেইটো কি কৰিছে ৰিভাইভ কৰিবলৈ যত্ন কৰিছে, কিন্তু আনঅফিচিয়েলি। তাৰ ফলত কি হ'ব, আমাৰ যিটো চাবাহাৰ পৰ্ট আছে সেই পৰ্টটোৰ লগত আমি কানেক্টিভিটি বঢ়াই তুলিব পাৰোঁ, আৰু লগতে তাৰ পৰা তেল ভাৰতে আমদানি কৰিব পাৰে, সেইটো এটা ভাল কথা আপোনালোকে, ভাৰতৰ পক্ষে ভাল, নেশ্যনেল ইণ্টাৰেষ্টটো সদায় আগত থাকে যিহেতু, সেইটো চাব পাৰে আপোনালোকে। আৰু আপোনালোকে আৰু চাব পাৰে যিটো আমাৰ এছিয়ান কাণ্ট্ৰিবিলাকৰ লগত আমাৰ কি সম্পৰ্ক আছে, তাত আপোনালোকে G20 কথাটো আপোনালোকে আনিবই ডেফিনেটলি। আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমেৰিকাৰ এটা তাত উল্লেখ কৰিলে, মই এইটো শুনিছিলোঁ ভাষণটো, তাত তেখেতে কৈছে যে G20 কাণ্ট্ৰিবিলাকৰ ভিতৰত ভাৰতে কি কৰিছে ক্লাইমেট চেঞ্জৰ কাৰণে বেছি ইনিচিয়েটিভ লৈছে বুলি এটা ভাল পইণ্ট তেখেতে দাঙি ধৰিছে, সেইটো আপোনালোকে চাব পাৰে। 40% ৰিনিউৱেবল এনাৰ্জি ইউজ কৰিছে বুলি তেখেতলোকে কৈছে। আৰু আপোনালোকে G20ৰ পৰি SCO সামিটটো যিটো ভাৰতত হৈছিলে সেইটো ভাৰতৰ দৃষ্টিৰে কি কাৰণে এইটো ইম্পৰ্টেণ্ট সেইটো আপোনালোকে চাব পাৰে হা। গতিকে আপোনালোকে এইটো চোৱাৰ পিছত আৰু কিছুমান আছে, আপোনালোকে নিজেও সেইখিনি অকণমান তত্বাৱধান কৰিব। আৰু মই ইৰাণৰ কথাটো কৈ দিলোঁ যিটো ৰিচেণ্ট ডেভেলপমেণ্ট হ'ল, আৰু যদি ভাল সম্পৰ্ক ইজৰাইলৰ লগত এটা চাব পাৰে, ইজৰাইলৰ লগত সম্পৰ্কটো জাপানৰ লগত সম্পৰ্কটো I2U2 বুলি আছে, এইটো লগতে যিটো আমাৰ U2I2 ইউনাইটেড আৰব এমিৰেটছ বা সেইখিনি আপোনালোকে চাব পাৰে। গতিকে এইখিনি কথা অলপমান মানে আপোনালোকে চাই থাকিব, আৰু কাৰেণ্ট এফেয়াৰ্চটো সদায় এটা ইভলভিং মেটাৰ হয়, সদায় পৰিৱৰ্তন হৈ থাকে, গতিকে সেইটো আপোনালোকে একদম ৰিচেণ্ট পৰীক্ষাৰ আগদিনাখনিটো যদি কিবা এটা পাইছে সেইটো এনৰিচমেণ্ট কৰিবলৈ চাব পৰীক্ষাত, সেইদৰে আপোনালোকে সেইটো চাব পাৰে। গতিকে মই ইয়াত প্ৰায়খিনি কথা কৈ দিছোঁ যিখিনি আহিব পাৰে, এইকেইটা দৃষ্টি কৰি আপোনালোকে পঢ়াটো কণ্টিনিউ কৰি থাকিব, তাৰ লগত আৰু নিজৰখিনিও ইনপুট কৰিব। গতিকে এইটোকে ক'লোঁ, আৰু মনত ৰাখিব বাইলেটাৰেল আৰু মাল্টিলেটাৰেল আৰু সংগঠনবিলাকৰ নামো মনত ৰাখিব। বাইলেটাৰেল বুলি ক'লে ভাৰত শ্ৰীলংকাৰ সম্পৰ্ক এইদৰে আহিব পাৰে, আৰু মাল্টিলেটাৰেল বুলি ক'লে বিভিন্ন ধৰণৰ আৰু যিটো এটা ৱৰ্ল্ড গ্ৰুপ বুলি কয় সেইটো ডাঙৰ যেনেকৈ ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন, সেই গোটেইখিনি কথা অলপ খৰচি মাৰি চাই থ'লে এতিয়াতো সময় নাই, আপোনালোকে ৰিভিজন কৰোঁতে যাচ এই কথাখিনি তাত সোমাই যাব যি পঢ়িছে তাৰ লগত। গতিকে এইটোকে ক'লোঁ, পঢ়ি থাকক আৰু সোনকালেই পৰীক্ষা হ'ব, সকলোৰে পৰীক্ষা ভাল হওক কামনা কৰিলোঁ। আমিও বেছিকৈ কি হয় ভিডিঅ' দি থাকিবলৈ আপোনালোকক পৰা নাই, আপোনালোকে নিজে যিখিনি পঢ়িছে সেইখিনিকে ভালদৰে চাওক। থেংক ইউ ভেৰি মাছ।